কাছাৰৰ বেতুকান্দি বেতুকান্দি মথাউৰিৰ বাবে আজি শিলচৰত এই অৱস্থা। এক ভাবিব নোৱাৰা পৰিৱেশ পৰিস্থিতিৰ মাজত আজিও ডুব গৈ আছে শিলচৰ চহৰ। চহৰৰ মাজেৰে বৈ গ'ল বৰাক নদী। বেতুকান্দিৰ মথাউৰিৰ চিগা অংশৰে সোমাই অহা পানীৰ প্ৰচণ্ড ঢলে আজি এই অৱস্থাৰ সৃষ্টি কৰিছে শিলচৰত। সেই বেতুকান্দিতেই এতিয়া মেৰামতিৰ কাম আৰম্ভ কৰিছে জলসম্পদ বিভাগে। এয়া বেতুকান্দিৰ আজিৰ দৃশ্য। কিন্তু বেতুকান্দিত কেনেকৈ কাম আৰম্ভ কৰিছে জলসম্পদ বিভাগে তাক লৈ এতিয়া সন্দেহৰ সৃষ্টি হৈছে। জলসম্পদ বিভাগে বেতুকান্দি যেনেদৰে কাম আৰম্ভ কৰিছে তাত এতিয়া বহু লোক সন্তুষ্ট হোৱা নাই। কিছু কথোপকথনো কেমেৰাত বন্দী হৈছে। বেতুকান্দিৰ বাবে আজি শিলচৰবাসীৰ চকুলনি কৰিছে। সেই বেতুকান্দিকেই এতিয়া শক্তিশালী ৰূপত মেৰামতিৰ এতিয়া দাবী কৰিছে বৰাকবাসীয়ে। কিন্তু জলসম্পদ বিভাগে বেতুকান্দিৰ মেৰামতি কৰি শিলচৰক ৰক্ষা কৰিব পাৰিবনে? শিলচৰত আজিও অপৰিৱৰ্তিত বান পৰিস্থিতি। কেৱল শিলচৰেই নহয়, হাইলাকান্দি, কৰিমগঞ্জ আদি জিলাতো অপৰিৱৰ্তিত আছে বান পৰিস্থিতি। আজিও গৃহবন্দী হৈ আছে জনতা। প্ৰথমে এই দৃশ্য চাওক। এনেকৈয়ে এডিঙি পানীত নামি সাঁতুৰি নাদুৰি এবটল পানী যোগান ধৰিছে বানাক্ৰান্তক। হাইলাকান্দিত এনেকৈয়ে এবটল পানীৰ বাবে এইখন সংগ্ৰাম কৰিব লগা হৈছে। ওপৰৰ পৰা ৰছী লগাই এটা বাল্টিক নমাই দিয়া হয় আৰু তাতে এবটল পানী ভৰাই দিয়ে খাদ্য সামগ্ৰী যোগান ধৰিবলৈ অহা লোকসকলে। কিন্তু খাদ্য সামগ্ৰী যোগান ধৰা লোকসকলৰ অৱস্থা চাওক। এইবাৰ চাওক আন এটা দৃশ্য। বৰাকত এতিয়া এনেকৈয়ে নাও চলিছে। প্ৰথম মহলা পৰ্যন্ত চুইছিল পানীয়ে, এতিয়াও পানী শুকুৱা নাই। প্ৰথম মহলাৰ পৰা এনেকৈয়ে এডাল দীঘল লাঠিৰে এটা বেগ নাৱৰ ফালে দিয়া হয় আৰু সেই বেগটোতেই এবটল পানী দিয়া হয় বানাক্ৰান্তৰ বাবে। তেনেকৈ চলি আছে এতিয়া উদ্ধাৰ অভিযান, খাদ্য সামগ্ৰী যোগান। তাৰ মাজতেই প্ৰশাসনৰ ফালৰ পৰা এনেকৈ হেলিকপ্টাৰযোগে ওখ ঠাইত পেলোৱা হৈছে খাদ্য সামগ্ৰী। এইবাৰ চাওক আন কিছু দৃশ্য। বানে কেনেকৈ বিধ্বস্ত কৰি পেলালে চাওক বৰাকক। এতিয়াও বানত বুৰ গৈ আছে ইখনৰ পিছত সিখন বাহন। বানে সকলো শেষ কৰি পেলালে। এফালৰ পৰা ধ্বংসস্তূপত পৰিণত হ'ল ঘৰ দুৱাৰ, সা সম্পত্তি। কোনো কাহানিও নেদেখা বান দেখিলে বৰাকবাসীয়ে। এতিয়া এই বানৰ পৰা পৰিত্ৰাণ বিচাৰিছে ৰাইজে। ব্যুৰো ৰিপৰ্ট, DY365।